মানুহজনী দৰ্শকসকলক দিব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ। অৰুণাচল প্ৰদেশৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাৰ ওচৰত মুখামুখি ভাৰত চীনৰ সেনা। দুই পক্ষৰ মাজত চলা উৰিয়াউৰি। দুই শতাধিক চীনা সৈন্যৰ সৈতে মুখামুখি ভাৰতীয় সেনা। কেইবা ঘণ্টা ধৰি চলা ভাৰত চীন সৈন্যৰ বাক বিতণ্ডা। যোৱা সপ্তাহত সংঘটিত এই ঘটনাৰ কথা শেহতীয়াকৈ পোহৰলৈ আহে। স্থানীয় সেনা কমাণ্ডাৰৰ মধ্যস্থতাত পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহে। মানুহজনী দৰ্শকক পুনৰ ক'ব বিচাৰিছো, অৰুণাচল প্ৰদেশৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাৰ ওচৰত মুখামুখি ভাৰত চীনৰ সেনা। দুই পক্ষৰ মাজত চলা উৰিয়াউৰি। দুই শতাধিক চীনা সৈন্যৰ সৈতে মুখামুখি ভাৰতীয় সেনা। কেইবা ঘণ্টা ধৰি চলা ভাৰত চীন সৈন্যৰ বাক বিতণ্ডা। যোৱা সপ্তাহত সংঘটিত এই ঘটনাৰ কথা শেহতীয়াকৈ পোহৰলৈ আহে। স্থানীয় সেনা কমাণ্ডাৰৰ মধ্যস্থতাত পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহে।